খেলি থকাৰ মাজতে সন্ধানহীন তিনিটা শিশু, ঘৰৰ চোতালৰ পৰাই নোহোৱা হ'ল শিশু তিনিটা। এটা শোকাবহ ঘটনা, খেলি থকাৰ পৰাই হঠাতে নোহোৱা হ'ল তিনিটাকৈ শিশু। তাৰ পাছতে সৃষ্টি হ'ল হাহাকাৰ পৰিস্থিতি। বহু বিচাৰ কৰাৰ পিছতো পোৱা নগ'ল শিশু তিনিটা, আৰু অৱশেষত উদ্ধাৰ হ'ল শিশু তিনিটাৰ মৃতদেহ। ঘটনাটো মহাৰাষ্ট্ৰৰ নাগপুৰৰ। দৰাচলতে তৌফিক ফিৰোজ খান, আলিয়া ফিৰোজ খান আৰু আফৰিন ইৰছাদ খানে শনিবাৰে আবেলি খেলি আছিল, কিন্তু শিশু তিনিটা হঠাৎ খেলি থকাৰ পৰাই নোহোৱা হয়। নিশালৈকে শিশুকেইটাৰ কোনো সুংসূত্ৰ নোলোৱাত পৰিয়ালৰ লোকসকলে আৰক্ষীক খবৰ দিয়ে। আৰক্ষীয়ে তদন্ত কৰি দেওবাৰে আবেলি শিশু তিনিটাৰ মৃতদেহ ঘৰৰ ওচৰতে থকা এখন চাৰিচকীয়া বাহনৰ ভিতৰত উদ্ধাৰ কৰে। কিন্তু শিশু তিনিটাৰ মৃত্যুৰ কাৰণ এতিয়ালৈকে জানিব পৰা নাই। ঘটনাটোক লৈ দুয়োখন ঘৰতে এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, টাইম ইন।